வக்ரதுண்ட மகாகாய சூர்யகோடி சமப்ரப நிர்விக்னம் குரு மே தேவ சர்வ காரியேஷு சர்வதா ஓம் கங்கணபதயே நம. நமஸ்கார். বেদিক এষ্ট্ৰলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। লৈ আহিছোঁ আপোনালোকলৈ আজি দিনটোৰ দিনপঞ্জী। আজি 8 বহাগ দেওবাৰ 1431 ভাস্কৰাব্দ, ইংৰাজীৰ 21 এপ্ৰিল 2024 চন, ভাৰতীয় 1 বহাগ আৰু মৌং 11 চৱাল। আজি সূৰ্যোদয় প্ৰাতঘণ্টা 4:35 আৰু সূৰ্যাস্ত সন্ধ্যা 6:17। আজি ব্ৰহ্মমুহূৰ্তত ঠিক সূৰ্যোদয় 48 মিনিট পূৰ্বৰ সময়খিনি যোগ সাধনা, জপ তপ আৰু জ্যোতিষ শাস্ত্ৰৰ বীজ মন্ত্ৰৰ কাৰণে অতি উত্তম সময়। আৰু আজি তিথি হ'ল শুক্লা তৈৰসী তিথি, ৰাতি 1:11:54 আছে। আজি নক্ষত্ৰ উত্তৰা ফাল্গুনী নক্ষত্ৰ, দিনৰ 5:08:12। আৰু আজিৰ যোগ হ'ল ব্যাঘাত যোগ, ৰাতি 3:34:42 পৰ্যন্ত। আজিৰ কৰণ হ'ল কৌলৱকৰণ। ব্যাঘাত অৰ্থাৎ আঘাত, এই যুগত জন্মজাতক হঠাৎ কষ্টৰ সন্মুখীন হ'ব পাৰে, কাৰণ হঠাতে তেওঁ সকলোখিনিয়েই বিচাৰে। কিন্তু জাতক সৰ্বজ্ঞ আৰু সকলোৰে মান্য, সৰ্বকাৰ্যে পাৰ্গত আৰু লোকখ্যাত হয়। কিন্তু ই এক অশুভ যোগ, গতিকে শুভ কাৰ্য বৰ্জন কৰক। আৰু এতিয়া চাওঁ হওক আজিৰ গ্ৰহগুণৰ অৱস্থান। ৰবি বৃহস্পতি বহি আছে আজি মেষ ৰাশিত, মংগল আৰু শনি বহি আছে আজি কুম্ভ ৰাশিত, শুক্ৰ বুধ আৰু ৰাহু মীন ৰাশিত, কেতু আছে কন্যা ৰাশিত আৰু আজি চন্দ্ৰ বহি আছে কন্যা ৰাশিতেই। গতিকে আজিৰ জন্মজাতকৰ ৰাশি হ'ব কন্যা ৰাশি, শুদ্ৰবৰ্ণ, মতান্তৰে বৈশ্যবৰ্ণ, বায়ুযোগ নৰগণ, গৰুৰ অস্থি, অষ্টোত্তৰী মংগল, বিংশোত্তৰী ৰবিৰ দশা। দিনৰ 5:08:12 যোৱাত দেৱগণ, মহিষৰ অস্থি, অষ্টোত্তৰী বুধ, বিংশোত্তৰী চন্দ্ৰৰ দশা। আজি আদ্য ঋতু হ'লে 7 দিনীয়া কান্তাযোগ, মতান্তৰে 15 দিনীয়া বেচা যোগ। দিনৰ 5:08:12 যোৱাত 15 দিনীয়া বেচা যোগ হ'ব, মতান্তৰে 3 মহীয়া পতিহীনা যোগ। মৰণত দুখ 3 পাত, দিনৰ 5:08:12 যোৱাত 1 পাত। যাত্ৰা আজি নাই, নক্ষত্ৰাদি দোষ আছে। আৰু দিনৰ 5:08:12 যোৱাত নক্ষত্ৰ মিত্ৰযোগ আছে আৰু যাত্ৰা শুভ পশ্চিমে উত্তৰে নাই। আৰু ৰাতি 9:58:54 যোৱাত দক্ষিণত আৰু পূবেও যাত্ৰা নাই। ৰাতি 1:11:54 যোৱাত মাত্ৰ পশ্চিম আৰু উত্তৰে যাত্ৰা নাই। গতিকে যিহেতু আজি দেওবাৰ, যদি কোনো যাত্ৰাত আপোনালোকৰ যাব লগা হয় তেনেহ'লে মুখত অকণমান পাণ আৰু যাত্ৰা মংগলৰে মন্ত্ৰটো এবাৰ জপ কৰক, সুভৰিখন দি আগবাঢ়ি ওলাই যাওক, আপোনালোকৰ যাত্ৰা শুভ হ'ব। আৰু আজি শুভকৰ্ম যেনে বিবাহ, ৰাতি 7:26 পৰা 9:46 ভিতৰত বিশিক ধনু লগ্নত সুতহিবুক যুগত বিবাহ আছে। আজি সীমান্ত উন্নয়ন, পঞ্চামৃত, সাধভক্ষণ, নিষ্ক্ৰামণ, মুখান্ন প্ৰসন্ন, নাও সজা, নৌযাত্ৰা, গ্ৰহ পূজা, শান্তি স্তৱায়ন, হালযাত্ৰা, গুটি সিঁচা, গছ ৰোৱা, ধান ৰোৱা, ধান কটা, দোকান নাট্য আৰম্ভ, ঔষধকৰণ আৰু সেৱনৰ ক্ষেত্ৰত আজি শুভ দিন। খাদ্যত আজি বেঙেনা, আৰু দিন ৰাতি 1:11:54 যোৱাত মাটিমাহ, মাছ মাংস আদি আৰু সম্ভোগ আদিও আজি নিষেধ। যোগিনী আজি দক্ষিণত আৰু ৰাতি 1:11:54 যোৱাত পশ্চিমত। আজিৰ কালবেলাৰ সময় হ'ল দিনৰ 11:22 পৰা 12:54:54। কাল ৰাতিৰ নিশা 9:46:54 পৰা 11:11 গতিকে বৰ্জন কৰক সকলো মাংগলিক কাৰ্য, শুভ যাত্ৰা, শুভ কাৰ্যৰ ক্ষেত্ৰতে কালবেলা আৰু কাল ৰাতিৰ সময়খিনি। আজিৰ মহেন্দ্ৰ যোগ হ'ল দিনৰ 5:52 আৰু 12:37 পৰা
দুপরিয়া 1:38 রাতে 6:27 7:12 11:46 2:46 আর আজির অমৃত যুগ হল দিনের 5:52 9:15 রাতেপার ভাগত আর রাতে 7:12 8:46 আজি ক্ষয়োদশীর একদিষ্ট সন্দীপন আর মদন ত্রয়োদশীও হয় আর মদনং পূজ্যায়ত মহাবীর জয়ন্তীও আছে আর আজি বালিকুচির সভা আউনিয়াতীয় সত্রত কুখরাম দেব ধর্মাচার্য উত্তর লক্ষিমপুর বাহপতি নামঘরের প্রতিস্থাপক বাপুরাম মহন্ত করাচুখুত্রর কীর্তি সমাজ সেবক কনকচন্দ্র দেবগোস্বামী আর লক্ষিমপুর দগরিয়া সত্রত ভুবন আটার আজি তিথি আছে। পলাকবাড়িত আজি সুয়ারী উৎসব থাকিব আর হালধার সভা বরতারি সাগর মন্থন সুয়ারী উৎসব বরমপুর পাচকিয়া থানাত মাঙ্গলিক অনুষ্ঠান পাটবাউসী শঙ্করদেব থানত আজি শঙ্কর কলা স্মৃতি সংরক্ষণী সভা শেওয়ালি কবি রত্নকান্ত বরকাটকী আর পদ্মনাথ বরগোহাঁই বরুয়া দেশপ্রাণ লক্ষ্মীধর শর্মা আর অজয় বিপ্লবী হুলবরারও আজি স্মৃতি দিবস আছে। আর এটা চাও হোক আজির চন্দ্র অবস্থানের উপর বিচার করে রাশি ফল। মেঘ ব্যবসায় বৃদ্ধি, বৃষ হৃদরোগের সম্ভাবনা, মিথুন ভ্রমণের যুগ, কর্কট রাজহুয়া সন্মান, সিংহ ব্যবসায়িক ক্ষতি, গতি এখন চাই চিতি চলিব, কন্যা স্থানের পরিবর্তন হব পারে, সরু সুরা ভ্রমণ থাকিব পারে আজি, তুলা বন্ধুর বিরোধ, গতি সাবধান থাকিব বন্ধুর পড়া, বৃশ্চিক প্রাণ সংশয়ের ভয়, অলপ সাবধানে চলাফেরা করক আজির দিনটি, ধনু ব্যবসায়ত ক্ষতি, মকর আর্থিকত ক্ষতি, গতি আপনাদের চাই চিতি যদি ধারলৈ দিয়ে চাই চিতি দিব আর পয়সার লেনদেন করতে আজি ভালদরে চাই মেলিহে দিব। কুম্ভ আঘাতর সম্ভাবনা, দিনটি ভালদরে চলি যাক, মীন গৃহ বিবাদর হয়, গতি পরিয়ালর লগত আজি নিজকে সংযম করে চলক। গতি বন্ধু বান্ধবী সকল এয়া আছিল আজি দিনটির দিনপঞ্জী। ধন্যবাদ।